নমস্কাৰ বন্ধুসকল, আজি মই আহোম গাঁও হৈজলৰ পুখুৰীত আছিছোঁ আৰু তেখেতৰ 20 বিঘা পুখুৰী এইটো। তেখেতে বৰ্তমান কি কি দানা খুৱাই আছে এইটো হ'ল তেখেতৰ ষ্টক গুদাম আৰু 9958 আৰু 9931 দুটা ফিট খুৱাই আছে তেখেতে। বৰ্তমান মাছটো যিহেতু সৰু আছে আপোনাৰ, চবলক আগলৈ চাই থাকক, আমি পুখুৰীৰ মাজলৈ যাম। এইটো বৰ্ড দি পেলাই এইটো তেখেতে কাৰ্টন দি বনাইছে। বানচন দেৱা আছে কি বন্ধুসকল, এইটো যিটো লেয়াৰ দেখিছে এইটো লেয়াৰ হ'বলৈ নিদিব পুখুৰীত, কাৰণ এইটো লেয়াৰ হ'লে আপোনাৰ বহুতো অসুবিধা হ'ব পাৰে। আপোনাৰ পুখুৰীৰ মাছ মৰিব পাৰে বা আপোনাৰ মাটি একেবাৰে নষ্ট হ'ব পাৰে, কাৰণ মাটি নষ্ট হ'লে আপোনাৰ যিমান ৰদ উঠিব সিমান এইটো লেয়াৰ তলৰ পৰা উঠি আহিব, ওপৰত ভাহি আহিব। চাওক এই লেয়াৰটো চাওক, দুটা ছাইডত গুচি গৈছে, তলৰ পানীখিনিও কিন্তু ধুনীয়া হৈ আছে। আমাৰ অসমত কি হয়, বহুত মানুহ আছে আপোনাৰ পুখুৰীত ডিৰেক্টলি খাৰ ইউজ কৰে। চ' ডিৰেক্টলি খাৰ ইউজ কৰিলে আপোনাৰ এইটো লেয়াৰ বেছিকৈ হ'ব পাৰে। মই এটাই ৰিকুৱেষ্ট কৰিম, যিমানবিলাক মানুহে আপোনাৰ হাফ কেজিৰ ওপৰত ছিষ্টেমেটিক পদ্ধতিত মাছ বনাব বিচাৰে, তেওঁলোকে যাতে ডিৰেক্টলি পুখুৰীত খাৰ ইউজ নকৰে। চ' আপোনালোকৰ কাৰণে বহুত ভাল হ'ব, নহ'লে আপোনালোকৰ ফাৰ্ষ্ট টাইম অসুবিধা নহয়, কিন্তু পিছত গৈ পেলাই অসুবিধা হ'ব। তেখেতে 9931 ফিট দি আছে, কাৰণ তেখেতৰ পুখুৰীত বৰ্তমান মাছটো আপোনাৰ 200 গ্ৰাম 300 গ্ৰাম এনেকুৱা চাইজৰ হৈ আছে। আগত যিমানখিনি মাছ আছিলে ডাঙৰ মাছ গোটেইখিনি চেল কৰিছে তেখেতে, দুবাৰ চেল কৰিছে অলৰেডি। এইটো চাওক দানাৰ চাইজটো, দানাৰ কোৱালিটিটো কেনেকুৱা, ফিনিচিং চাব পাৰে। 9931 এইটো 3 mm হয়, এইটো 3 mm-ৰ আপোনাৰ ফিনিচিং। তেখেতে দানাটো দিয়াৰ পিছত আমি এইটো ছাইডত ফিডিং জোনত তেখেতে অলপ আগতে দানা দি গৈছিলে, সেইটো কাৰণে মাছ লগে লগে অহা নাই। দানাটো দিয়াৰ পিছত মাছে খাই যোৱাৰ পিছত আমি আহিছোঁ আৰু মাছটো চাবলৈ। চ' এতিয়া আমি ফিডিং জোনত বাহিৰত তেখেতে ফিড দিব, দি পেলাই চাওঁ মাছটো জাল মাৰি কেনেকুৱা হয়, কিমান চাইজ আপোনালোকক লাইভ দেখুৱাম মই। লৈ যাম মানে কি হেন লৈ যায়গা ফেয়াৰ হৈছে। ঘৰতেও
কটা হয়েছে? ছয়টা, সাতটা, আটটা, নটা, হইব নটা হইব, এই কথা নেই। এক মিনিট রাখ, ধন্যবাদ। হয় না কেজি 560 সারানি মাছটি নড়া দশটা খালি বালতি 720 গ্রাম বালতি বালতি 720 গ্রাম আছে না বালতি দুই কেজি হ্যাঁ দুই কেজি 100 কত নিয়েছেন 160 গ্রাম ও 240 214 গ্রাম করে হয়েছে না মাস এভারেজ